হয়, এই মুহূর্তত মই উপস্থিত আছো মৰাণ সমীপৰ খোৱাং পঞ্চায়তৰ অন্তৰ্গত হালধিবাৰী যি মইনাগাঁও, সেই মইনাগাঁৱত মই উপস্থিত আছো। যিহেতু বুঢ়ীদিং নদী বানৰ যি বিভীষিকা, সেই বিভীষিকাৰ ফলত এতিয়া বহুকেইটা পৰিয়াল বাসগৃহ ইতিমধ্যে বানত কিছু সংখ্যক ডুব গৈছে। আৰু যি ইয়াত ৰিং বান আছিল, এই বুঢ়ীদিং নদী কাষতে এই গাঁওখনৰ এটা ৰিং বান আছিল, এই ৰিং বানটো ইতিমধ্যে খহি গৈছে। আমি পূৰ্বতেও আচলতে ND24 আমি সম্প্ৰচাৰ কৰা হৈছিল এই বাতৰি, কিন্তু তাৰ পাছতো কোনো ধৰণৰ ইয়াৰ যি স্থানীয় বিধায়ক শকত গগৈ কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। আজি কুপতিও প্ৰায় 5টা বছৰ অতিক্ৰম কৰিলে, পূৰ্বতেও যিহেতু বানপানী হৈছিল তাৰ পাছতে এই ৰিং বানটো নিৰ্মাণ কৰা হৈছিল, আৰু নিৰ্মাণ কৰাৰ পাছতে কিন্তু খহি গৈছিল, যি নিম্ন মানদণ্ডৰে নিৰ্মাণ কৰাৰ ফলতে খহি গৈছিল, যাৰ ফলত এতিয়া পুনৰ এই মইনাগাঁওবাসী আচলতে তেওঁলোকে ভোগ কৰিবলগীয়া হৈছে এই বানপানী সমস্যা। যিহেতু কাষতে এটা ভালেকেইটা বাসগৃহ আছে আমি দেখুৱাইছোঁ, আৰু ইয়াৰ লোকসকল আছে, আমি কথা পাতিবলৈ চেষ্টা কৰিম কেনেধৰণৰ তেওঁলোকৰ, যিহেতু ইতিমধ্যে বাট পথ যিটো গাঁওখনলৈ অহা মূল পথ, সেই পথটো ইতিমধ্যে ক'ৰবাত যদি একোকাল ক'ৰবাত এবুকু পানী হৈছে, গতিকে এগৰাকী বাইদেউ আছে, আমি কথা পাতিবলৈ চেষ্টা কৰিম। মই আপোনাৰ ওচৰলৈ আহিছোঁ, বানপানীৰ পৰা কেনেধৰণৰ সমস্যা হৈছে আপোনাৰ? আমাৰ থাকিবলৈও সমস্যা হৈছে, থাকিবলগীয়া ঠাই নাইকিয়া হৈছে। আমাৰ ইয়াত ৰিং বান ল'ম বুলিও আহিছিল, মানুহ চাই ফটো মাৰি মেলি গৈছিল, বনাম বুলি কৈছিল, কিন্তু আজিলৈকে ইমান দিন হোৱাই নাই, অকল আহে ফটো মাৰি চাই গৈ গুচি যায়গৈ, আৰু একো নবনাই, আমাক একো সহায়ে কৰা নাই। আমি ইমান দিন হ'ল ৰাইজে সহায় কৰি আছে, আমি থাকি আছোঁ ইয়াত, এতিয়া আমাৰ এইডোখৰ জেগা নাইকিয়া হৈ গ'ল, খহাই লৈ গ'ল, লালি ৰাস্তা পদূলি চব নাইকিয়া হৈ গ'ল, এতিয়া আমি ক'ত থাকিম? ৰাইজে আমাক কিমান সহায় কৰিব? আপোনালোকেও কিবা এটা সহায় কৰিব বুলি আশা কৰিছোঁ। ঘৰবোৰ এতিয়া ডুবিছে নেকি পানী? ঘৰ ডুবিবলৈ হৈছে। আৰু ইয়াত দেখিছোঁ আপোনালোকে ইয়াতে ৰিং বান্ধোতে ঘৰ বনাই আছে? হয়, আমি ইয়াতে থাকিম বুলি বনাই আছোঁ। আৰু কি বাইদেউ আছে? মই বাইদেউ আপোনাৰ ওচৰলৈ আছোঁ, কেনেধৰণৰ সমস্যা আছে যিহেতু ৰিং বান্ধটো ভাঙি আপোনাৰ পুনৰ বানপানী হৈছে প্ৰতি বছৰৰ দৰে এইবাৰো, কি ক'ব বিচাৰিব? নহয়, ঘৰটো বুৰিলে আকৌ, এতিয়া আলিত মানে হেৰি কৰিছোঁ নাই, আলিত কেম্প পাতিছোঁ, নহ'লে কি কৰিম আকৌ? ঘৰটো বুৰিলেই, তাৰপৰা আকৌ কিবা হ'ব কি নহ'ব একো আত নাই নহয়, আকৌ আলিত কেম্প পাতি মেলি এতিয়া আজি ওলাইলোঁ, গোটেইখিনি টোপোলা পাতি লৈ নামি যাব লাগিব, বস্তুকেইটা গোটেইখিনি এনেকে কৰি আমি এতিয়া, নহ'লে কি কৰিম আকৌ? কিবা ক'ব নেকি? ক'বলৈতো কি হ'ল, সদায় আহিছে গৈছে, আৰু দিয়া নাই, একো সুবিধা দিয়া নাই, চৰকাৰে সদায় আহি গৈ আছে, আমাক ক'বই আমুক কৰিম তামুক কৰিম কৰি আছে আকৌ। ধন্যবাদ জনাইছোঁ। আৰু এনেধৰণে আচলতে তেওঁলোকে সমস্যাত ভুগিছে, যিহেতু প্ৰতি বছৰে তেওঁলোক আশ্বাস দিয়ে যে তেওঁলোকৰ এই ৰিং বানটো নিৰ্মাণ কৰা হ'ব, কিন্তু তাৰ পাছত তেওঁলোকে নিৰ্মাণ কৰা নাই। ইতিমধ্যে এই যিটো কাষৰ বুঢ়ীদিঙৰ কাষতে, ৰিং বানৰ কাষতে যিকেইটা বাসগৃহ, সেই বাসগৃহকেইটা আচলতে যিকোনো মুহূৰ্ততে হয়তো, যিহেতু এতিয়া গৰা খহি আছে, আৰু যিকোনো মুহূৰ্ততে হয়তো এই যি বুঢ়ীদিঙৰ বাঢ়নী পানী আছে উটুৱাই লৈ যাব পাৰে। আৰু এগৰাকী গাঁৱৰ লোক আছে, মই আপোনাৰ ওচৰলৈ আহিছোঁ, কেনেধৰণৰ সমস্যা আছে যিহেতু ৰিং বান খহাই লৈ গৈছে? ৰিং বান খহাই লৈ গৈছে, ইয়াৰ ফলত আমাৰ এই দুখ বুবুৰাজপুৰ আৰু শংকৰ ৰাজপুৰ এনেধৰণে গৰা খহিয়ালে, খহনীয়া হৈ থাকিলে ৰাতিৰ ভিতৰতে হয়তো এই মানুহ ৰোগৰ উটি যোৱাৰ সম্ভাৱনা আছে। বিশেষকৈ এই গোৱাখহনীয়াটো বহু কেইবছৰ আগৰ পৰাই হৈ আছে, প্ৰায় 25 বছৰ আগৰ পৰাই হৈ আছে। বৰ্তমান কিন্তু এই গোৱাখহনীয়াটো ভয়াৱহ ৰূপ লৈছে। এনেদৰে গোৱাখহনীয়া হৈ থাকিলে নদী গতি সলনি হোৱাৰ সম্ভাৱনা আছে, আৰু ইফালেদি মথাউৰি ভাঙি খ খ মানুহৰ লোকচান হোৱাৰ সম্ভাৱনা, মানে অতি সোনকালে হোৱাৰ সম্ভাৱনা আছে। কিমান গাঁৱৰ সম্ভাৱনা আছে? মানে এই গতি নদী গতি সলনি হ'লে প্ৰায় 20-25খন গাঁও মথাউৰি ভাঙি মানে গোৱাখনীয়াৰ ফলত মানে ডুব যোৱাৰ সম্ভাৱনা আছে। আৰু আপোনাৰ যিটো গাঁৱলৈ অহা মূল পথ, সেই পথটো এতিয়া ইতিমধ্যে ডুবি গৈছে? আমাৰ এতিয়া বৰ্তমান এই বহু অসুবিধা হৈছে, যিসকল ছাত্ৰ ছাত্ৰীয়ে বৰ্তমান স্কুল বন্ধ স্বত্তেও তেখেতলোকে টিউচন কৰি আছে, সেই টিউচন বন্ধ হৈছে। আশাকৰ্মীয়ে আজি মানে আশাকৰ্মীয়ে আজি পথৰ মানে অৱস্থা দেখি ঘূৰি আহিবলগীয়া হৈছে ডিউটিৰ পৰা। অন্যান্য মানে অন্যান্য মানুহবিলাকেও মানে মথাউৰি ৰিং বান্ধ আমাৰ যিটো মূল পথ, সেই মূল পথটোৰ ওপৰত প্ৰায় এবুকুমান মানে ঠায়ে ঠায়ে এবুকুমান মানে পানীত যাবলগীয়া হৈছে, সমস্যাৰ সৃষ্টি হৈছে। তেখেতলোকক আমি আহ্বান জনাইছোঁ বিধায়ক মহোদয় আৰু আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া, এই গাঁওখনৰ মানুহ মথাউৰিৰ পৰা ৰিং বান্ধলৈকে, মইনাগাঁও ৰিং বান্ধলৈকে অহা যোৱা কৰিবৰ কাৰণে এখন নাও যদি তেখেতলোকে অতি সোনকালে দিয়ে, আৰু DC মহোদয়কো অনুৰোধ জনাইছোঁ, তেখেতলোকে যদি অতি সোনকালে এখন নাও ব্যৱস্থা কৰি দিয়ে, তেখেতলোকে আমাৰ ৰাইজৰ বহু উপকৃত হ'ব। হয়, ধন্যবাদ জনাইছোঁ। আচলতে যি গাঁৱৰ লোক, মইনাগাঁৱৰ লোক, বহুখিনি তেওঁলোকৰ সমস্যাৰ সন্মুখীন হৈছে, আৰু গাঁওখনলৈ অহা যিটো মূল পথ, ইতিমধ্যে প্ৰায় ক'ৰবাত যদি একঁকাল ক'ৰবাত আকৌ এডিঙি আচলতে বানপানী আছে প্লাৱিত হৈছে, আৰু তাৰ বাবে তেওঁ
তেওঁলোকে আহ্বান জনাইছে অতি শীঘ্ৰে যাতে আজি মূল সমস্যা এই যি ৰিংবান্ধটো এই ৰিংবান্ধটো আচলতে নিৰ্মাণ কৰি দিব লাগে। আচলতে বছৰ বছৰ ধৰি ইয়াৰ স্থানীয় লোকসকলে ইয়াৰ স্থানীয় বিধায়কক অৱগত কৰিছে, কিন্তু বিধায়কে কোনো ধৰণৰ ব্যৱস্থা আজিকো পৰ্যন্ত কৰি দিয়া নাই। গতিকে আহ্বান জনাইছে অতি শীঘ্ৰে যাতে এই ৰিংবান্ধটোৰ যি সমস্যা সেই সমস্যাটো সমাধান কৰি দিবৰ বাবে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।